नमस्कार बंधु बान्धवी मैं माया स्वागत जानसो मायार आसामीज किचेन बंधु बान्धवी सर माँ खा आम सकुए भल पाँ और ये सर माँ तो जो पुठी माँ है तेहले भावकसन कि भल लगे निमख और हालधि दी मैं माँखि भल्क मिले ललो भल्ले लड़ाई पे हालधि और निमखनी मिली जाती मैं धुनक राखी दीम 10 मिनिट मान राखी दीम राखि पे मैं माँखि भाजिम और इनक भाजिले माँखि खूब धुनिया है और खाने खूब भल्लगा है। এতিয়া ঢাকন দি মই 10 মিনিটৰ কাৰণে ৰাখি দিম। এখন কেৰাহী লৈছোঁ আৰু কেৰাহী দি দিছোঁ মই সৰিয়হৰ তেল আৰু মাছ ভাজোঁতে সৰিয়হৰ তেল ইউজ কৰিলে বেছি ভাল লাগে। সামান্য নিমখ দিছোঁ যাতে মাছখিনি তলত লাগি নধৰে যিহেতু পুঠি মাছ অকণমান লাগি লাগি ধৰে। আৰু মাছখিনি মই ধুনীয়াকৈ এটা ছাইড ভাজি লোৱাৰ পিছত সেইটো ছাইডটো লুটিয়াই দিম। আৰু পুঠি মাছটো খাবলৈ খুবেই সোৱাদ লগা হয় কিন্তু তাৰ এটা কাইট আছে। সেই কাইটটোৰ কাৰণে কি হয় কেতিয়াবা কিছুমান মানুহে খাবলৈ বেয়া পায় কিন্তু আপোনালোকে এনেকৈ ভাজি ল'ব ভাজি লৈ পেলাই খাব পাৰে। আৰু যদি আপোনালোকে বিচাৰে তেনেহ'লে কৰকৰীয়াকৈ ভাজি পিঁয়াজ আৰু জলকীয়া দি বনাই খাব পাৰে তেনেকৈও ভাল লাগে কিন্তু মই আজি এইখন এই মাছখিনি দি চৰচৰি বনাম আৰু খাবলৈ খুব সোৱাদ লগা হৈছিলে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়া দেখা পাব। বন্ধু বান্ধৱীসকল এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই আৰু প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ যিকোনো নতুন ভিডিঅ' আহিলে আপোনালোকে নটিফিকেশ্যনটো প্ৰথমতে পাই যায়। আৰু যদি ফেচবুকৰ পৰা চাই আছে তেনেহ'লে প্লিজ পেজটো ফ'ল' কৰি দিব। আৰু এয়া মই সৰিয়হ পিঁয়াজ নহৰু আৰু জলকীয়া দি এটা ধুনীয়া পেষ্ট বনাই ল'ম। আৰু এই পেষ্টটো ধুনীয়াকৈ মিহিকৈ বনাব লাগিব আৰু এয়া চাওক মই বনাই পেলাই ৰেডি কৰি ল'লোঁ। এতিয়া মাছ ভজা কেৰাহীটোতে মই আকৌ অকণমান তেল দি লৈছোঁ। তেল দি পেলাই জিৰা দিছোঁ আৰু তেজপাত এখিলা মই এনেকৈ ছিঙি পেলাই দি দিছোঁ। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া মই পেষ্ট বনাই থোৱা সামগ্ৰীখিনি দি দিম আৰু এয়া চাওক দি দিছোঁ। এইখিনি ভালদৰে ভাজিব লাগিব কিন্তু বেছি সময় ভাজিব নোৱাৰি যিহেতু সৰিয়হ হয় আৰু সৰিয়হ বেছি সময় ভাজিলে তিতা হয় সেয়ে মই 1-1.5 মিনিটহে ভাজিম। একেবাৰে ল' ফ্লেমতে মই ভাজিম। খালি মছলাটো যেতিয়া ভালদৰে ভাজি হৈ যাব তেতিয়াই মই পানী দিম আৰু এতিয়া ভালদৰে এবাৰ লৰাই দিছোঁ। আৰু আপোনালোকেও যদি সৰিয়হ দি বনায় বৰ বেছি টাইম নাভাজিব ভাজিলে এটা তিতা তিতা ভাৱ আহি যায়। এতিয়া মই শুকান মছলাৰ গুড়াবিলাক দিম। এয়া মই দিছোঁ ৰঙা জলকীয়াৰ গুড়া 1/2 চামুচ হালধি দিছোঁ 1/2 চামুচ জিৰা দিছোঁ 1/2 চামুচ আৰু এয়া দি দিছোঁ ধনিয়া পাউডাৰ 1/2 চামুচ নিমখ দিছোঁ সোৱাদ অনুসৰি। আৰু এতিয়া গোটেইখিনি ভালদৰে এবাৰ লৰাই দিছোঁ। ভালদৰে লৰাই লৰাই মই আকৌ মছলাখিনি ভাজি ল'ম আৰু মছলাখিনি যিমান ধুনীয়াকৈ ভাজি হ'ব তৰকাৰীৰ সোৱাদটো সিমানেই বেছি হ'ব। আৰু এতিয়া চাব মই ইয়াত পানী অলপ দিম যিহেতু মছলাখিনি শুকান হৈ গৈছে সেয়েহে অকণমান পানী দি দিম। এয়া মই 2-3 চামুচৰ জোখাৰে পানী দিছোঁ যাতে মছলাখিনি আৰু সৰিয়হৰ মিশ্ৰণটোৰ লগত ধুনীয়াকৈ মিলি যায়। আৰু এতিয়া এইখিনি আকৌ এনেকৈ অকণমান লৰাই লৰাই ভাজি ল'ম। দেখিছে তেল বিৰিঙি উঠিছে, তেল বিৰিঙি উঠিছে মানে মছলাখিনি ভালদৰে ভাজি হৈ গৈছে। আৰু এয়া চাওক খুব ধুনীয়াকৈ মছলাখিনিৰ পৰা তেল বিৰিঙি উঠিছে, মছলাখিনি মোৰ ভাজি হৈ গৈছে। এতিয়া মই ইয়াত মাছ অনুসৰি পানী দিম। পানী মই দি দিছোঁ 1 কাপৰ জোখাৰে। যিহেতু চৰচৰি হয় গতিকে বৰ বেছি পানীৰ প্ৰয়োজন নহয়। সৰু কাপেৰে 1 কাপ দিছোঁ, আপোনালোকে ডাঙৰ কাপেৰে 1 কাপ দি নিদিব নহ'লে পানীটো বেছি হ'লে খাবলৈ ভাল নালাগিব যিহেতু সৰিয়হৰ চৰচৰি আৰু সৰিয়হৰ চৰচৰি অলপমান থুপথুপীয়া হ'লেই খাবলৈ ভাল লাগে। ঢাকন দি পেলাই মই 5 মিনিটমান উতলাই ল'ম আৰু ইয়াৰ চাওক 5 মিনিট পিছত খুব ধুনীয়াকৈ উতলিও আহিছে আৰু মছলাখিনিত মাছখিনি দিব পৰাকৈ ৰেডি হৈও আহিছে। তো এতিয়া চাওক আকৌ এনেকৈ এতিয়া মিডিয়াম ফ্লেমত মই এবাৰ গেছটো দি পেলাই লৰাই দিছোঁ আৰু গ্ৰেভিটো খুব ধুনীয়াকৈ ঠিক হৈ আহিছে। এতিয়া মই ভাজি থোৱা মাছখিনি ইয়াত দি দিম। মাছখিনি দি দিছোঁ, দি পেলাই এবাৰ লৰাই দিম। আৰু এনেকৈ মাছৰ চৰচৰি বনালে খাবলৈ খুবেই সোৱাদ লগা হয়। আপোনালোকে গৰম গৰম ভাতৰ লগত এনেকৈ বনাই খাবচোন খুব ভাল লাগে। এতিয়া কম জুইতে অকণমান উতল আহিবলৈ দিছোঁ। এতিয়া 2টা জলকীয়া ফালি পেলাই দি দিছোঁ, দি পেলাই ঢাকন দি মই 2 মিনিট মাত্ৰ ৰান্ধি ল'ম। আৰু 2 মিনিটৰ পিছত চাওক খুব ধুনীয়াকৈ মোৰ চৰচৰিখন বনাই হৈ গৈছে। আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম, অফ কৰি আপোনালোকক দেখুৱাম। তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ' চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট কৰি জনাবচোন।
আৰু সৰু মাছ আপোনালোকে কেনেকৈ খায় সেইটোও ক'ব। সৰু মাছ এনেকৈ চৰচৰি বা ভাজি খাই ভাল লাগে। আৰু এই আছে, মই ওচৰৰ পৰা দেখুৱাইছোঁ, মাছটো খুব ধুনীয়াকৈ ভজা হৈছিলে যে, তৰকাৰীটো খুব ধুনীয়া হৈছে। আৰু এয়া চাওক, মই আপোনালোকক প্লেটিং কৰি দেখুৱাইছোঁ। আজিৰ ভিডিঅ' চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱী তথা ফেমিলি মেম্বাৰৰ লগত। আৰু আগলৈ আপোনালোকে মোৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে আপোনালোকে কমেণ্ট কৰি মোক জনাব। আপোনালোকে কমেণ্ট কৰি জনালে খুবেই ভাল লাগে। তে আজিলৈ ইমানেই, নতুন ভিডিঅ'লৈ আকৌ আহিম। আপোনালোকে ভালে থাকিব, সুস্থ থাকিব। জয় আই অসম।